हाय फ्रेंड्स, आज मैं आपनालोकर ऊर टूटी फ्रुटी घरते बनाय पेलाय देखाम। आपनालोके घरते बनाबोलेके पारे, बड़ धुनिया होइसे। एटा ओमिटा लई पेलाय मैं बनाइछो, बोलकसु मैनु कि दरे बनाओ हेतु देखुवाय दिउ। तार बाबे मैं एटा केसा ओमिटा एटा लैछो, एटु एने दरे अलपमान काटि लबो। आरु मैं एटु एदरे माझे दि खालि लबो। এইদৰে অমিতাটো ঢালি লব। ইয়াৰে ভিতৰত থকা গুটিখিনি আঁতৰাই লব লাগিব, আৰু মাজৰ এখিনি এইদৰে কাটি দিব। বাকলিখিনি এৰুৱাই লব লাগিব। বাকিখিনি মই পিছতকে কৰি থাকিম, অকল কিদৰে কাটিব লাগে মই সেইটো আপোনালোকক দেখুৱাই দিওঁ। এতিয়া এইটো আপুনি এইদরে কাটি লব, বা পাতল পাতলকে দীঘলকে কাটি লব। এইটো আকৌ আপুনি এইদরে কাটি দিব দি এইখিনি এইদরে কাটি যাব। বৰ ডাঙৰ কৰিব নালাগে। অমিতাখিনি এইদরে মই সৰু সৰুকৈ কাটি ললো আৰু পৰিষ্কাৰ পানীত ভালদৰে ধুই লৈছো। এতিয়া এটা কেৰাহী পানী গৰম হ'বলৈকে দিছোঁ। পানীখিনি মোৰ উতলি গৈছে আৰু ইয়াতে মই এতিয়া এই অমিতাখিনি সিজিবলৈকে দিম। প্ৰায় 15-20 মিনিটৰ কাৰণে মই সিজিবলৈ দিম আৰু মাজে মাজে মই এইখিনি চাই থাকিম। মোৰ এই 15-20 মিনিট মানেই হ'ল মোৰ সিজি গৈছে। এইখিনি ভালদৰে চালে ইয়াত মোৰ সিজি গৈছে। গতিকে এইখিনি মই এতিয়া এখন চেকনি গেছটো অফ কৰি দি এখন চেকনিৰ সহায়ত এইদৰে মই চেকি ল'ম গোটেইখিনি। এতিয়া মই আকৌ কেৰাহীটো বহাই দিছোঁ আৰু ইয়াতে মই এই কাপটো দি 3 কাপ পানী দিছোঁ আৰু মই ইয়াতে 2 কাপ চেনি দিম। এইখিনি মই চেনি আৰু পানীখিনি অলপ সময় মিক্স হ'বলৈকে দিম, অকল গলিবলৈকে দিব লাগে। এতিয়া এইখিনি মোৰ চেনিখিনি গলি গ'ল, তাতে মই ভেনিলা এচেন্স এচামুচমান দি দিম। এতিয়া গোন্ধটো অলপ ভাল লাগে। এতিয়া ইয়াতে এইখিনি মই ঢালি দিম, দি লৰাই থাকিব লাগিব মাজে মাজে। এতিয়া মোৰ এয়া পানীখিনি নোহোৱা হৈ গৈছে, চেনিৰ ৰসত অমিতাখিনি ডুবি গৈছে, অলপ অলপ চেনিৰ ৰস আছে। বেছি ৰাখিব নালাগে ইয়াতে চেনিৰ ৰস। এইখিনি মই এতিয়া 4টা বাতিত সমানে ভাগ কৰি ল'ম। এতিয়া মই 4টা বাতিত গোটেইখিনি মিলাই ল'লোঁ আৰু ইয়াতে মই 4টা কালাৰ দিম। ইয়াতে মই অৰেঞ্জ কালাৰ দিম, দি এইখিনি মিক্স কৰি দিম। ইয়াতে এয়া মই ৰেড কালাৰ লৈছোঁ। ইয়াতে এইটো মই য়েল্ল' কালাৰ লৈছোঁ। আনহাতে মোৰ তাত সেউজীয়া গ্ৰীণ কালাৰটো আছে পাউডাৰ হিচাপে, সেইকাৰণে মই অকণমান পানী দি এইখিনি কালাৰটো বনাই লৈছোঁ। মোৰ এইখিনি তৈয়াৰ কৰি ল'লোঁ। এতিয়া মই এইখিনি প্ৰায় 5 ঘণ্টা বা 6 ঘণ্টাৰ কাৰণে থৈ দিম মই, তাৰে পাছত আপোনালোকক দেখুৱাম। অকণমান শুকাইছে আৰু এতিয়া মই কি কৰিব লাগে মই আপোনালোকক দেখুৱাই আছোঁ। এইখিনি এতিয়া আমি 4টা এনেকুৱা বাতিয়ে মই লৈছোঁ, তাতে মই টিছু পেপাৰ দি লৈছোঁ
আর ইয়াতে আপনাদের এখিনি ঢালি দিব। এইদরে গুটে কেটাতে মই টিসু পেপার দি লৈছো আর গুটেখিনি মই ইয়াতে এইদরে দিল আর ইয়ারে চেনি রসখিনি নোহোৱা হৈ যাব। তেতিয়া এইদরে মই প্রায় আধা ঘন্টা মান সময় থলে হল টিসু পেপারে কুহি লব গুটেখিনি। মই এতিয়া এইখিনি আধা ঘন্টা মানৰ কাৰণে থৈ দিম। এইখিনি মই প্ৰায় আধা ঘন্টা মানৰ কাৰণে থৈ দিছিলোঁ এইদৰে বাতি। এতিয়া এইখিনি মই আন এটা বাতিত গোটেইখিনি ঢালি লওঁ, মিক্স কৰি পেলাম। দি এইখিনি ভালদরে মিহলাই দিয়ে আপনার ঘরতে ফ্রেশ টুটি ফুটি বনাই লব পারে। এইদরে মই আপনার ওর টুটি ফুটি বনাই পেলে দেখালো ঘরতে অমিতার দ্বারা কেনেদরে বনাব পারি। আপনার যদি ভাল লাগে তেনহলে লাইক শেয়ার কমেন্ট আর সাবস্ক্রাইব করব বলে মই আশা রাখিলাম।